Hello students, Asa second year education or Sotuthodder, Zuakondotmo, Alosona Corisillo, Hamogrigotabad, Ba Processor, Hulpodoti Homporke, Azirkondotme, Alosona Corim, Hamogrigotabad, Ba Antodokon, Podoti, Maneki, Apodoti, Buhisto, Hokik Tatporjo, Aru Processor, Hulpodoti, Aru Antodokon Podoti, Mazotoka, Patoko Homo. Satosatio call education or postnor Uttorhomo to Mizdikable Mukustogora. পৰীক্ষা হলত তুমি বিবুদ্ধিত পৰিব পৰা সেই কাৰণে বিষয়বস্তু তোমালোকে প্ৰথমতে জানি লোৱাৰ বাবে চেষ্টা কৰিবা প্ৰথম প্ৰশ্ন অন্তৰৰখন পদ্ধতিৰ দ্বাৰা কেনেকৈ শিক্ষা লাভ কৰিব পাৰি সমকৈ লিখা নাইবা শিক্ষণৰ সামগ্ৰিকতাবাদ মতবাদ আলোচনা কৰা নাইবা গেষ্টাল্ট তত্ত্বৰ উদাহৰণৰ সহায়ত বুজাই লিখা ছাত্ৰ-ছাত্ৰীসকল যোৱা ক্লাছত মই কৈছিলোঁ শিক্ষা লাভ কৰিবলৈ হলে বাৰে বাৰে চেষ্টা কৰিব লাগে প্ৰাথমিক অৱস্থাত ভুলভ্ৰান্তি হয় যদিও শেষলৈ ভুলবোৰ নোহোৱা হৈ যায় কিন্তু আজিৰ খণ্ডত মই আলোচনাত কৈ আছোঁ কোনো বিষয়ত শিক্ষা লাভ কৰিবলৈ হলে বাৰে বাৰে চেষ্টা কৰাৰ পৰিৱৰ্তে অন্তৰ্দৰ্শন বা গোটেই সামগ্ৰিক ব্যৱস্থাটো উপলব্ধি কৰিব লাগে গতিকে ছাত্ৰ-ছাত্ৰীসকল আহাচোন এবাৰ উত্তৰটো আমি আলোচনা কৰাৰ চেষ্টা কৰোঁ The Gestalt শব্দটো হল এটা জার্মান শব্দ আৰু ইয়াৰ অৰ্থ হল সম্পূৰ্ণ আকাৰ বা গঠন আৰ্থিমাৰ কহলাৰ কাফকা প্ৰমুখে সামগ্ৰিকতাবাদীসকলৰ মতে আমি যেতিয়া এটা বস্তু প্ৰত্যক্ষ কৰো তেতিয়া তা খণ্ড খণ্ডভাৱে প্ৰত্যক্ষ নকৰি সামগ্ৰিকভাৱেহে প্ৰত্যক্ষ কৰো যেনে এজন মানুহৰ মুখলৈ চালে আমি তেওঁৰ নাক মুখ ওঠ চকু কাণ আদি বেলেগ বেলেগ নিৰীক্ষণ কৰি পিছতহে মুখখন দেখো বুলিলে ভুল কোৱা হয় মুখখন সামগ্ৰিক হিচাপে আমি দেখো অৰ্থাৎ উদ্দীপকৰ বিভিন্ন অংশৰ ভিতৰৰ সম্বন্ধ গটাই সমগ্ৰ পৰিস্থিতিকেই সামগ্ৰিকভাৱে নিৰীক্ষণ কৰিব পৰাটো হল শিক্ষণৰ প্ৰধান বিশেষত্ব এই হল সামগ্ৰিকতাবাদ বা অন্তৰ্দৰ্শন পদ্ধতি বা গেষ্টাল্ট থিয়ৰি এই বিষয়ে মনোবৈজ্ঞানিক কহলাৰে চিম্পাঞ্জিৰ ওপৰত এটা পৰীক্ষা চলাইছিল এটা কোঠালীত এটা চিম্পাঞ্জি বন্ধ কৰি সেই কোঠালীৰ মুধৰ পৰা কল এথক ওলমাই থোৱা হৈছিল কোঠালীটোত এটা কাঠৰ বাকচ আৰু এডাল বাঁহৰ লাঠিও থোৱা হৈছিল অকল লাঠিডালেৰে কলখিনি পাৰিব নোৱাৰি বাকচটোত উঠি লাঠিডাল ব্যৱহাৰ কৰিলেহে কলথক ঢুকি পায় প্ৰথম অৱস্থাত চিম্পাঞ্জিটোৱে জঁপিয়াই আচুৰি চুচুৰি লাঠিডাল লৈ নানাভাৱে কলথক পাৰিবলৈ চেষ্টা কৰিলে কিছু সময় এইদৰে চেষ্টা কৰাৰ পাছত সি খন্তেক জিৰণি ল'লে আৰু তাৰ পাছত কাঠৰ বাকচটো কলথকৰ তললৈ নি তাৰ ওপৰত উঠিল আৰু লাঠিডালেৰে কলথক নমাই আনি খালে সামগ্ৰিকতাবাদীসকলৰ মতে প্ৰচেষ্টা আৰু ভুল নাইবা পুনঃপুনৰ অনুশীলনৰ দ্বাৰা এই কাৰ্য সম্পাদিত হোৱা নাই ই হৈছে অন্তৰ্দৃষ্টিৰ দ্বাৰা সামগ্ৰিকতাবাদী মনোবৈজ্ঞানীৰ দৃষ্টিত শিক্ষণ কাৰ্যটো এটা যান্ত্ৰিক কাৰ্য নহয় ইয়াৰ কাৰণে প্ৰয়োজন অন্তৰ্দৃষ্টি আৰু মানসিক সংগঠনৰ দক্ষতা সামগ্ৰিকতাবাদীসকলৰ মতে শিক্ষা কাৰ্যটো এটা যান্ত্ৰিক প্ৰক্ৰিয়া নহয় আৰু অকল চেষ্টাৰ ভুল কৰিয়েই মানুহে সকলো কথা শিকিব নোৱাৰে শিক্ষণৰ বাবে প্ৰয়োজন অন্তৰ্দৃষ্টিৰ গতিকে ছাত্ৰ-ছাত্ৰীসকল কি বুজি পালা যে কোনো এটা বিষয়ত দক্ষতা বা জ্ঞান লাভ কৰিবলৈ হ'লে আমি বাৰে বাৰে অন্ধভাৱে চেষ্টা কৰাৰ পৰিৱৰ্তে আমাৰ প্ৰয়োজন হয় অন্তৰ্দৃষ্টিৰ অৰ্থাৎ যিকোনো এটা ঘটনা যিকোনো এটা পৰিঘটনা আমি সামগ্ৰিকভাৱে অধ্যয়ন কৰিব লাগে সামগ্ৰিকভাৱে অধ্যয়ন কৰিলে আমি তৎক্ষণাত সেই বিষয়টোৰ ওপৰত আমি দক্ষতা বা জ্ঞান অৰ্জন কৰিব পাৰোঁ দ্বিতীয় প্ৰশ্নটো হ'ল শিক্ষণৰ অন্তৰ্দৰ্শন পদ্ধতিৰ যিকোনো চাৰিটা বৈশিষ্ট্য আলোচনা কৰা তেনেহ'লে লিখিবা যে শিক্ষণৰ অন্তৰ্দৰ্শন পদ্ধতিৰ প্ৰধান বৈশিষ্ট্য চাৰিটা তলত উল্লেখ কৰা হ'ল এক নম্বৰ পইণ্ট শিক্ষণ এক তাৎক্ষণিক বা হঠাৎ হোৱা কাৰ্যৰ ফল দুই নম্বৰ এই পদ্ধতিয়ে শিক্ষণৰ সামগ্ৰিক দিশটোৰ প্ৰতি অধিক গুৰুত্ব দিয়ে এই পদ্ধতিৰ মতে অংশসমূহতকৈ সামগ্ৰিক দিশটোহে ব্যক্তিক সম্পূৰ্ণ জ্ঞান দিব পাৰে চাৰি নম্বৰ এনে শিক্ষণ পদ্ধতিত কোনো অন্ধ প্ৰচেষ্টা বা অনুশীলনৰ প্ৰয়োজন নহয় পাঁচ নম্বৰ এই পদ্ধতি ব্যক্তি নিজস্ব বুদ্ধিমত্তা উচ্চ চিন্তা
আৰু নিৰীক্ষণ ক্ষমতাৰ ওপৰত নিৰ্ভৰশীল। সাধাৰণতে উচ্চ বুদ্ধিসম্পন্ন ব্যক্তিৰ বাবে এই পদ্ধতিৰ গুৰুত্ব অপৰিসীম। পৰৱৰ্তী প্ৰশ্ন, অন্তৰ্দৰ্শন পদ্ধতিৰ শৈক্ষিক তাৎপৰ্য সম্পৰ্কে চমুকৈ আলোচনা কৰা। উত্তৰ, অন্তৰ্দৰ্শন পদ্ধতিৰ শৈক্ষিক তাৎপৰ্য সম্পৰ্কে তলত চমুকৈ আলোচনা কৰা হ'ল। এক নম্বৰ, এই পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীৰ চিন্তা, যুক্তি, নিৰীক্ষণ ক্ষমতা, সুপ্ত আৰু অন্তৰ্নিহিত শক্তি আৰু ক্ষমতা বিকাশ সাধনৰ গুৰুত্ব আৰোপ কৰে। দুই নম্বৰ, এই পদ্ধতিৰ জৰিয়তে চিন্তা আৰু ক্ৰিয়াৰ সমন্বয় সাধন কৰি যুক্তিসংগত কৰি তুলিব পৰা যায়। তিনি নম্বৰ, গতিকে এই পদ্ধতিৰ দ্বাৰা বিষয়বস্তুৰ মাজত থকা সম্বন্ধবিলাক নিৰীক্ষণ কৰি সমস্যা সমাধান কৰিলে ছাত্ৰ ছাত্ৰীয়ে নিজৰ জ্ঞান, নিজৰ বুদ্ধি আৰু চিন্তা শক্তিৰ প্ৰয়োগ কৰিব পাৰে। শিক্ষাদান ক্ষেত্ৰতো শিক্ষকে ছাত্ৰ ছাত্ৰীক বিষয়বস্তুৰ সকলো বিষয় বিস্তৃতভাৱে বুজাই দিয়াৰ পৰিৱৰ্তে বিভিন্ন অংশসমূহৰ লগত পৰিচয় কৰি দিব লাগে, তেতিয়াহে ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব পাৰে। ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ সৃজনাত্মক আৰু গঠনাত্মক ক্ষমতাৰ বিকাশ সম্ভৱ হৈ উঠিব পাৰে। এই পদ্ধতিয়ে সমস্যা সমাধানৰ ধাৰণাৰ মনোভাৱ সৃষ্টি কৰিব পাৰে। সেয়ে শিক্ষকে ছাত্ৰ ছাত্ৰীক নিজৰ বুদ্ধি, বৃত্তি, প্ৰয়োগৰ সুবিধা প্ৰদান কৰিব লাগে। শিক্ষণৰ এই পদ্ধতি শিক্ষাৰ সম্পূৰ্ণৰ পৰা আংশিক লয় নীতিৰ ওপৰত প্ৰতিষ্ঠিত। গতিকে শিক্ষাৰ্থীক বিষয়বস্তুৰ সামগ্ৰিকৰ পৰা বিশ্লেষণ কৰি অংশবোৰৰ আলোচনা কৰা উচিত। অৰ্থাৎ আমি ক'ব পাৰোঁ যে স্বতন্ত্ৰ চিন্তা শক্তি, যুক্তিযুক্ত ক্ষমতা, সংবোধনাত্মক জ্ঞান আহৰণত এই পদ্ধতিৰ গুৰুত্ব অপৰিসীম। গতিকে ছাত্ৰ ছাত্ৰীসকল কি বুজি পালা যে অন্তৰ্দৰ্শন পদ্ধতিৰ আমাৰ তাৎপৰ্য আছে, কাৰণ আমি অন্ধভাৱে কোনো এটা বিষয়বস্তু বাৰ বাৰ ৰিপিট কৰাতকৈ আমি আমাৰ চিন্তা, আমি আমাৰ যুক্তিক ব্যৱহাৰ কৰিব লাগে। চিন্তা আৰু যুক্তিৰ সহায়ত আমাৰ মাজত থকা প্ৰতিভা, আমাৰ মাজত থকা টেলেণ্টসমূহ আমি বিকশিত কৰাৰ বাবে চেষ্টা কৰিব লাগে। আমি সদায় অংশৰ পৰিৱৰ্তে সামগ্ৰিক ঘটনাৰ ওপৰত আমি বেছিকৈ গুৰুত্ব দিব লাগে। নেক্সট প্ৰশ্ন, অন্তৰ্দৰ্শন পদ্ধতিৰ দুটা সীমাবদ্ধতা বা দুটা দোষ বা দুটা আহোৱা উল্লেখ কৰা। উত্তৰ, অন্তৰ্দৰ্শন পদ্ধতিৰ ক্ষেত্ৰত পৰিলক্ষিত হোৱা প্ৰধান দোষসমূহ হ'ল, এক নম্বৰ, কেৱল উচ্চ বুদ্ধিসম্পন্ন লোকৰ বাবে এই পদ্ধতি প্ৰযোজ্য। ছাত্ৰ ছাত্ৰীসকল, যিসকল নিম্ন বুদ্ধিসম্পন্ন লোক, এই নিম্ন বুদ্ধিসম্পন্ন লোকৰ ক্ষেত্ৰত কিন্তু এই পদ্ধতি প্ৰযোজ্য নহয়। দুই নম্বৰ, নিম্ন শ্ৰেণীৰ ল'ৰা ছোৱালীৰ বাবে এই পদ্ধতি ব্যৱহাৰ কৰাটো সহজ নহয়, কাৰণ অন্তৰ্দৰ্শন পদ্ধতিটো আচলতে উচ্চ ক্ষমতাসম্পন্ন ছাত্ৰ ছাত্ৰীৰ বাবেহে বেছি প্ৰায়োগিক হয়। তিনি নম্বৰ, সকলো শিক্ষা অন্তৰ্দৰ্শনৰ দ্বাৰা সম্ভৱ নহয়। আমাৰ দৈনন্দিন বহু কাম প্ৰচেষ্টাৰ ভুল পদ্ধতিৰ দ্বাৰা কৰা হয়। অধিষ্ণ, প্ৰচেষ্টা আৰু ভুল পদ্ধতি আৰু অন্তৰ্দৰ্শন পদ্ধতিৰ মাজত থকা যিকোনো চাৰিটা পাৰ্থক্য উল্লেখ কৰা। ছাত্ৰ ছাত্ৰীসকল, যোৱাকালি মই প্ৰথম পদ্ধতি, আজি মই দ্বিতীয় পদ্ধতি আলোচনা কৰিলোঁ। এই পদ্ধতি দুটাৰ মাজত কিছুমান পাৰ্থক্য আছে। আহাচোন, এই পাৰ্থক্যসমূহ কি কি আমি জানি লওঁ। এক নম্বৰ, তোমাৰ বাওঁফালে লিখিবা প্ৰচেষ্টাৰ ভুল পদ্ধতি, সোঁফালে অন্তৰ্দৰ্শন পদ্ধতি লিখিবা। এক নম্বৰ পইণ্ট, এই পদ্ধতি সম্পূৰ্ণৰূপে যান্ত্ৰিক বিধৰ। এক নম্বৰ, আৱিষ্কাৰমূলক আৰু সৃষ্টিশীল দিশৰ প্ৰতি গুৰুত্ব অধিক। দুই নম্বৰ, অনুশীলনৰ প্ৰয়োজনীয়তা এক গুৰুত্বপূৰ্ণ দিশ, আনহাতে অনুশীলনৰ প্ৰয়োজন নহয়। ব্যক্তিয়ে শিক্ষণীয় পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি তাৎক্ষণিক জ্ঞান প্ৰয়োগ কৰিব পাৰে। তিনি নম্বৰ, অন্ধ অনুকৰণ বা প্ৰচেষ্টাৰ পৰিণতি, আনহাতে ব্যক্তিৰ বুদ্ধিৰ ওপৰত নিৰ্ভৰশীল। ব্যক্তিৰ বুদ্ধিৰ পৰিমাণ যিমানেই হ'ব সিমানেই অন্তৰ্দৰ্শন শক্তিৰ বিকাশ হ'ব। কোনো ধৰণৰ বুদ্ধি, চিন্তা অথবা কল্পনা শক্তি প্ৰয়োগ কৰিব নালাগে। আনহাতে অন্তৰ্দৰ্শন পদ্ধতিত ব্যক্তিৰ চিন্তা, যুক্তি, কল্পনা শক্তিৰ ব্যৱহাৰৰ সুযোগ থাকে। নেক্সট পইণ্ট, প্ৰচেষ্টাৰ ভুল পদ্ধতিত বহুতো অপ্ৰয়োজনীয় আৰু চেষ্টা চলাবলগীয়া হয়। আনহাতে অন্তৰ্দৰ্শন পদ্ধতিত কোনো নেৰানেপেৰা চেষ্টা অথবা অনুশীলন কৰিব নালাগে। সৰু ল'ৰা ছোৱালী বা নিম্ন শ্ৰেণীৰ বাবে প্ৰচেষ্টাৰ ভুল পদ্ধতি উপযুক্ত, কিন্তু উচ্চ পৰ্যায়ৰ লোকসকলৰ বাবেহে অন্তৰ্দৰ্শন পদ্ধতি উপযুক্ত। ছাত্ৰ ছাত্ৰীসকল,
আজিৰ আলোচনাটোৰ পৰা তেনেহ'লে আমি কি গম পালোঁ যে কোনো এটা বিষয়ত দক্ষতা বা জ্ঞান বা আয়ত্ত লাভ কৰিবলৈ হ'লে অন্ধভাৱে যান্ত্ৰিকভাৱে বাৰে বাৰে চেষ্টা কৰাতকৈ আমি সামগ্ৰিকভাৱে ঘটনাটো বিশ্লেষণ কৰিব লাগে পৰ্যালোচনা কৰিব লাগে অৰ্থাৎ আমি যান্ত্ৰিক পদ্ধতিৰে শিক্ষা আহৰণ কৰাৰ পৰিৱৰ্তে আমি নিজৰ বিবেক বুদ্ধি আৰু যুক্তিৰ দ্বাৰা পৰিচালিত হ'ব লাগে ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠটো ইমানতে সামৰিছোঁ ধন্যবাদ।